ৰূপজ্যোতি শইকীয়াৰ কথাৰে ভালপোৱাৰ বাবে এটা কবিতা। তেওঁ ক'লে, তোমাৰ কথা ভাবিলে উশাহবোৰ ছুটি হয়, আৱেগবোৰে উজাই আহি ভৰ কৰে সেই বুকুত। কষ্ট হয় জানা, নিলিখিবা তুমি মোক লৈ নিসংগতাৰ কবিতা। মই ক'লো, ভালপোৱা আছে বাবেইতো নিসংগতা আছে। যোনজনীয়েও গোটেই নিশা অকলেই উচুপে পোহৰাবলৈ তোমাৰ মোৰ সমগ্ৰ ভালপোৱাৰ পৃথিৱী। তেওঁ ক'লে, আজিকালি সকলোতে তুমি গন্ধ, এক মিঠা মিঠা মৌনতাৰ দেউকা কোবাই আঁতৰি যায় নীলা ৰঙী চৰাইবোৰ। কোনোদিনে নকয় সিহঁতে মোক তোমাৰ ঠিকনা। মই ক'লো, বুকুৰ কথা বুকুতে ৰাখা, সংগোপনে। তুমিতো জানাই মই বলিয়া ফাগুন। কেতিয়াবা বৈ থকা নদীক সুধিবা, সিহঁতে জানে মোৰ ঠিকনা। তেওঁ ক'লে, আজিকালি তুমি মোৰ সপোনত আহা, আমি কথা পাতো, গান শুনো, হাতত হাত থৈ নাচো, এই যেন চিনেমাৰ দৰে ভালপোৱা, ভাল লগা এটা কাহিনী। মই ক'লো, সপোন নহয়, দিঠকত তুমি জুমি চোৱা। তুমি সামৰি আছা মোৰ সমগ্ৰ ভালপোৱাৰ পৃথিৱী। তুমি মোৰ বাবে এটা ভাল লগা প্ৰেমৰ কাহিনী। তুমি আছা বাবেই জোনাক নামে মোৰ বুকুলৈ হালধীয়া বাটেৰে। তুমি আছা বাবেই জীৱন আছে, য'ত ৰঙা ফুলৰ দলিচা পাৰে ফাগুনে প্ৰতিদিনে। তুমি আছা বাবেই জীৱন আছে।